তো গাইজ এইফালে আছে চিকেন বিৰিয়ানী আৰু লগত ৰাইতা তো এইফালে আছে মুৰ্গ ধনিয়া তো গাইজ এইফালে আছে ম'ম' প্লেটাৰ ইয়াত বিভিন্ন ৰকমৰ ম'ম' পাব আপোনালোকে দেখিছেনে পিছত ওচৰলৈ আনিবা দেই মাংস খাই দিবলৈ মাংস পিচ খুবেই চফ্ট হৈছে আৰু ধনিয়া দি সো নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড ব্লগত তো গাইজ আজি আছোঁ গুৱাহাটীত এখন ধুনীয়া এখন ৰেষ্টুৰেণ্টলৈ আহিছোঁ নাম হৈছে দি কেভ জু ৰোডতে আছে আৰু ইয়াত গাইজ ধুনীয়া ধুনীয়া ইণ্টাৰকণ্টিনেণ্টেল ডিছ লগতে চাইনিজ ডিছো খাব আহিছোঁ আৰু বিশেষকৈ ইয়াত শুনিছোঁ মানে যোনটো মটন বিৰিয়ানী হওক চিকেন বিৰিয়ানী হওক আৰু বহুত তেখেতসকলে আইটেমছ দিয়ে বোলে আৰু ইয়াৰ খাদ্যবিলাক ধুনীয়াকৈ খাম আৰু আপোনালোকক জনাম আৰু এতিয়া মই আপোনাক ধুনীয়াকৈ লোকেশ্যনটো কথা কৈ দিছোঁ তো গাইজ মই ধুনীয়াকৈ আপোনালোকৰ লোকেশ্যনটোৰ কথা কৈ দিছোঁ এইফালে গুচি গ'লে আপোনালোকে ধুনীয়াকৈ গণেশগুৰি যাবগৈ পাৰিব আৰু এইফালে গুচি গ'লে ডাইৰেক্ট চানমাৰি যাব পাৰিব আৰু ওচৰতে আছে শ্ৰদ্ধাঞ্জলি যোনখন ব্ৰিজখন পাবগৈ নালাগে তাৰ আগতে আছে দি কেভ ৰেষ্টুৰেণ্টখন ঠিক আছে আৰু ওচৰতে আছে চিটি চেণ্টাৰ যোনটো মলটো ঠিক আছে আৰু এতিয়া ধুনীয়াকৈ দি কেভত যাওঁ আৰু ইয়াৰ খাদ্যবিলাক খাওঁগৈ আৰু এইফালে ধুনীয়াকৈ দিয়া আছে কণ্টেক্ট নাম্বাৰ 6003398944 গাইজ ওপৰত আছে ভিনাইল কেফে দেখিছেনে ভিতৰত আপোনালোকে ধুনীয়াকৈ ওপৰতো খাব পাৰিব আৰু তলততো আছে দি কেভ ধুনীয়াকৈ এতিয়া ভিতৰত যাওঁ ইয়াৰ খাদ্য খাওঁগৈ আৰু ওপৰতো ধুনীয়াকৈ আপোনালোকে আহিলে ভিতৰত ধুনীয়াকৈ খাব পাৰিব এইফালে দলংখনৰ পৰা আহিয়ে আপোনালোকে দেখিব যে দি কেভ ৰেষ্টুৰেণ্টখন ঠিক আছে তো এয়া ধুনীয়াকৈ দেখিছেনে কি ধুনীয়াকৈ তেখেতসকলে সজাইছে বাহিৰৰ ইণ্টেৰিয়ৰটোৱে ইমান ধুনীয়া তো ভিতৰত কিমান ধুনীয়া হ'ব ভাবি চাওকচোন তো এতিয়া বলক তেতিয়াহ'লে ভিতৰলৈ যাওঁ তো গাইজ এতিয়া মই ধুনীয়াকৈ দি কেভৰ ধুনীয়াকৈ আপোনালোকক এতিয়া স্পেচ দুখানি ইমান ডাঙৰ এৰিয়া নহয় আপোনালোকে দেখি আচৰিত হৈ যাব ইয়াতো ধুনীয়াকৈ আছে দেখিছেনে 1 2 3 4 5 দেখিছে ইয়াতো আছে আকৌ এইফালেও আছে মানে ডাঙৰ ফেমিলি আহি কিনে ধুনীয়াকৈ ইয়াত খাব পাৰিব যিহেতু মই আপোনালোকক কৈছিলোঁ যে ইয়াত বাৰ্থডে পাৰ্টি হওক যিকোনো চেলিব্ৰেট হয় তো এতিয়া মই ধুনীয়াকৈ খাম আৰু আপোনালোকক ৰিভিউটো দিম 3 ষ্টাৰ তো গাইজ এইফালে আমাৰ ধুনীয়াকৈ গাইজ খানা ৰেডি হৈ গ'ল গাইজ দেখিছেনে ইমান ধুনীয়া আৰু ইমান লোভনীয় তো গাইজ এতিয়া মই আপোনালোকক কৈ দিম ইয়াত কি আছে তো গাইজ এইফালে আছে ম'ম' প্লেটাৰ ইয়াত বিভিন্ন ৰকমৰ ম'ম' পাব আপোনালোকে দেখিছেনে তো গাইজ এইফালে আছে চিকেন বিৰিয়ানী আৰু লগত ৰাইতা তো এইবাৰ প্ৰথম খাম ষ্টাফ অমৃতসৰী কুলচা তো একদম ধুনীয়া লাগিছে দেই তো এইফালে আছে চিকেন ৰশ্মি কাবাব তো এইফালে আছে মুৰ্গ ধনিয়া তো এইফালে আছে ব্লু লেগন দেখিছেনে ৱাও তো গাইজ এতিয়া ধুনীয়াকৈ খাম আৰু মোৰ লগত আছে এইফালে বা খাব লাগিব দেই একেলগে ইয়াত ধুনীয়াকৈ বা আৰু মই খাম আৰু আপোনালোকৰ ৰিভিউটো দিম সাধাৰণতে মই অকলে খাওঁ কিন্তু আজি মোৰ লগত বায়ে খাব আৰু ৰিভিউটো দিব তো এতিয়া খাব লৈছোঁ ফাৰ্ষ্ট ষ্টাৰ্ট কৰিম ম'ম'জ এইফালে দেখিছেনে ৱাও তো এতিয়া ধুনীয়াকৈ বায়ে মোক দি দিব আৰু বায়ে নিজেও ল'ব মই নিজে প্ৰথমতে লগ কাৰণ খাই দেখি পেলাই একদম বহুত লোভ লাগি আছেতো বায়ে ফালে ফুদি হয় আবা দেই প্ৰথমতে আমি ফ্ৰাই ম'ম'টোৱে টেষ্ট কৰোঁ ন তো এতিয়া লগতে লৈ ল'ম চাটনি গ্ৰীণ চাটনি তো এতিয়া মই বাকো দি দিওঁ থেংক ইউ ৱেলকাম বা তো এতিয়া ধুনীয়াকৈ ফ্ৰাই ম'ম' খাব লৈছোঁ বাই খালি তো এইফালে লগতে চাটনি অকণ লগাই লৈছোঁ ৱাও বঢ়িয়া ভিতৰত ধুনীয়াকৈ ষ্টাফিংবিলাক দিয়া আছে মাংস আছে নেক্সট লেভেল আহিছে খাই সুন্দৰ তো এতিয়া খাম তন্দুৰী ম'ম' আকৌ বায়ে দি দিব ভাল দেখি ইমান ভাল লাগিছে ন কালাৰটো অ'কে থেংক ইউ তো এতিয়া ধুনীয়াকৈ তন্দুৰী ম'ম' খাব লৈছোঁ বহুত ধুনীয়া স্মকি ফ্লেভাৰ এটা আহিছে আৰু ভিতৰত যোনখিনি ষ্টাম্পিংখিনি ইমান ধুনীয়া লাগিছে ন আৰু লগতে গাইজ কেপচিকাম পাই গৈছোঁ যে কেপচিকাম খাই মই এনেও ভাল পাওঁ তাতে পাই গৈছোঁ কেপচিকাম দিল খুচ হৈ গৈছে মানে
ষ্টাফিংটো সঁচাকৈ ভাল হৈছে দেই ভিতৰত চাগে মেয়নিজ দি দিছে নেকি ৱাও তো গাইছ এতিয়া খাব লৈছোঁ চিকেন ৰশ্মি কাবাব বঢ়িয়া থেংক ইউ দেখিটো মজা লাগিছে বেলেগ লাগিছে ন প্ৰেজেন্টেশনটো বিৰাট ধুনীয়া হৈছে দেই ধুনীয়াকৈ লৈ লৈছোঁ এইটো অকণমান খাই লওঁ মই কেনেকুৱা আছে মজা তো এয়া প'জ কৰি দিবা মাজে মাজে তুমি খাপ মুখখিনি বকুল ভিতৰত যোনখিনি মাংসখিনি আছে কি ধুনীয়া সিজিছে নহয় আৰু স্মকি ফ্লেভাৰটো লাগিছে লগতে ওপৰত কণী দি বনাইছে ধুনীয়া হৈছে নবা ক্ৰিমি ক্ৰিমি একদম পুৰা ক্ৰিমি টেক্সচাৰটো মজা দিছে ভাল লাগিলে বহুত ভাল লাগিছে আমাৰতো এতিয়া ষ্টাৰ্টাৰ খোৱা বহুত হৈ গ'ল এতিয়া আমি মেইন কোৰ্ছত যাম আৰু মেইন কোৰ্ছত আজি কি খাম আমি অমৃতসৰী কুলচা আৰু এবাৰ মই ফাৰ্ষ্ট টাইম খাম অমৃতসৰী কুলচাটো ফাৰ্ষ্ট টাইম খাম গাইছ মই দি দিছোঁ তোমাক অ'কে চিয়'ৰ খাই চাওঁ আজি কেনেকুৱা হয় অমৃতসৰী নামটো শুনি ভাল লাগিছে খাই বা কেনেকুৱা লাগে তো এতিয়া খাম মুৰ্গ ধনিয়া তো এতিয়া ধুনীয়াকৈ আকৌ বাই চাৰ্ভ কৰি দিব আজি চাৰ্ভিচিঙতে লগাই থাকিব আজি চাৰ্ভিচিং ভালে বাৰু খাই চাওঁ অ'কে তো মানে নতুন নতুন কনচেপ্ট খাই আছোঁ দেই ভাল লাগিছে যিকেইটা খাইছোঁ নতুন নতুন খাইছোঁ ভাল লাগিছে এতিয়া হাতেদি খাম আজি হাতে খাই বেছি ভাল লাগিব অঁ তো হাতত খোৱা যিটো আমেজ সেইটো নাই আৰু ওচৰলৈ আনোচোন তো দেখিছেনে ইয়াৰ ভিতৰত কিবা সোমাই দিয়া আছে দেখিছেনে কি কি আছে ময়ো ঠিক ধৰিব পৰা নাই কিন্তু খালে গম পাম ইয়াত কি কি আছে ৱাও ষ্টাফিংটো বিৰাট ধুনীয়া বাই খাই দিলে বা কিন্তু এবাৰ ফুড ব্লগাৰ হৈ যাব ৰবই পৰা নাই আৰু দেখি তো এতিয়া চিকেনটো খাই চাওঁচোন বিৰাট ধুনীয়া হৈছে ৱাও চিকেনটো খাই মোক ধুনীয়া মানে চিকেন দি বনাইছে ঠিক আছে দিল্লীলৈ মনত পৰি গৈছে দিল্লীত খাইছিলোঁ মই মানে ছেইম টেষ্ট ছেইম ফ্লেভাৰ ইয়াত পাইছোঁ ভাল লাগিছে বহুত দিনৰ মই দিল্লীৰ কথা মনত পৰি গ'ল আৰু বাকী এখনটো আছে নামটোৱে পাহৰি যাওঁ আৰু অমৃতসৰী কুলচা ভিতৰত ষ্টাফিংবিলাক দিয়া আছে ভাল লাগিছে বা কেনেকুৱা পাইছে আপুনি ৰিভিউটো কওক এইটো খাই মানে ইণ্ডিয়াত থকা মানে ইণ্ডিয়ান ডিছৰ মানে বেষ্ট ডিছ বুলি ক'ব পৰা যায় নহয় কোৱা কুলচাখন ইমান ধুনীয়া হৈছে নেক্সট লেভেল আৰু এই চব মাংস পিছ ওচৰলৈ আনিবা দেই মাংস খাই থাকোঁতে মাংস পিছ খুবেই চফ্ট হৈছে আৰু ধনিয়া দি দিছে যে টেষ্টটো এটা এনেও চাবচোন ধনিয়া দিলে খাদ্যবিলাকৰ টেষ্টটো এটা বেলেগ হৈ যায় হয় নে বা দাইলত যেনেকৈ ধনিয়া দিলে ভাল লাগি যায় সেই মাংসত দিলেও ভাল লাগি যায় গাইছ এতিয়া খাব লৈছোঁ বিৰিয়ানী লাষ্টত বাচিছে বিৰিয়ানী আৰু এইটো হয় চিকেন বিৰিয়ানী তো এতিয়া ধুনীয়াকৈ খাম এতিয়া আকৌ বাৰ পাল পৰিছে বাই চাফ কৰিব মই খাম সেইটো কাম মোকে দি আছে একেৰাহে ঠিক আছে বাৰু আজি মোৰ পৰা চাৰ্ভিচ লৈ লোৱা বেলেগ দিন মই তোমাৰ পৰা ল'ম অ'কে চিয়'ৰ আছে ডেফিনেটলি বিৰিয়ানীটো এনেও মোৰ ফেভাৰেট হয় মোৰ ফেভাৰেট দেই আজি ৰাতিপুৱাই মই ফেঞ্চি মাৰ্কেটত ৰাতিপুৱাই বিৰিয়ানী খাইছোঁগৈ আৰু ডিকেভৰ বিৰিয়ানী কেনেকুৱা হয় চাবলগীয়া বস্তু খাই লওঁ তো এতিয়া বিৰিয়ানী ওচৰলৈ অলপমান ৰাইতা ল'ব লাগিব ওচৰলৈ আছোন তো গাইছ দেখিছেনে চাউলকেইটা চব বাচমতি চাউল কি ধুনীয়া হৈছে চব দেখিছেনে আৰু এইফালে মাংস পিচ ৱাও আৰু এইফালে কণী সুন্দৰ এতিয়া ধুনীয়াকৈ খাওঁ আৰু আপোনালোকেতো গম পায় মই বিৰিয়ানী খুবেই ভাল পাওঁ তো এই ষ্টাৰ্ট দিলোঁ Oh my god
মোক ক'বলৈ গাইছে ৰিভিউ কি দিম মই সোমাই দিলোঁ ৰাইতাটো কিন্তু বহুত টেষ্ট লাগিছে সঁচাকৈ ৰাইতাটো মিঠা মিঠা লাগিছে सोने पे सुहागा ৰাইট তাৰপিছত মাংস কিন্তু এটা কথা ব্ৰইলাৰ মাংস কেইপিচ ধুনীয়া সিজিছে ন আৰু মানে সফটনেছ বিৰিয়ানী যোনটো ভিতৰলৈকে আপোনাৰ নিমখবিলাক সোমাই গৈছে দিলছে কৈছোঁ আমি থলুৱা বুলি ক'লে একদম মেৰিনেশ্যনটো ভাল হৈছে তো গাইজ কি কৈছিলে সদায় খাব পাৰি সদায় খাবা এনেকুৱা খালে মানে পেটৰ প্ৰব্লেম নিদিয়ে মানে সদায় খাব পাৰা তো গাইজ ধুনীয়াকৈ গোটেইকেইটা খাদ্য খালোঁ আৰু ভাল লাগিলে বহুতেই ভাল লাগিছে কাৰণ কিয় নতুন ডিছ ট্ৰাই কৰিছোঁ আপোনালোকে আহক নতুন ডিছ ট্ৰাই কৰিছোঁ আৰু বাই যে আজি মোক ইমানখিনি সময় দিলে তাৰ বাবে বা বহুত বহুত ধন্যবাদ তোমাকো ধন্যবাদ মোক যে তোমাৰ লগতে আজি ভিডিঅ'টো কৰিবলৈও সুবিধা দিলা খাবলৈও দিলা ভাল লাগিলে বাৰ লগত বাই অলপ সময় দিলে মোক আৰু এই ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ যদি সেই ভিডিঅ'টো চাই ভাল পালে তো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষত থকা যোনটো বেল আইকন আছে টিংকৈ বজাই দিব এনেকুৱা ধুনীয়া ফুড ব্লগ লৈ আহি থাকিম আজিলৈ বাই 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 বাকীটা